আৰু গোটেইখিনি মাতি দিওঁ। মোৰ কমপ্লেইন আছে কাৰণে মই বস্তুটো পাইছোঁ, মই এনেও পোৱা নাই। গোটেইখিনি আছে, গতিকে যি কৰিলে কৰিলে। এতিয়া দুই নম্বৰীটো পূৰা বন্ধ কৰি দিওঁ, মই চব একদম পইচা লোৱাটো বন্ধ কৰা বস্তু, বুজি পালে? যাৰ যাৰ তথ্য আছে মোৰ তাত আছে, আজিৰ আগলৈকে যি কৰিলে মই সেইটো হিচাপ ধৰা নাই। আজিৰ পিছত যদি মোৰ তাত আৰু চিমটো চলা বুলি খবৰ পায়, কিন্তু লগালগ ছাছপেণ্ড হ'ব, লগালগ একশ্যন হ'ব, আৰু তাত আৰু কোনো বেলেগ কথা নাই। যি কৰিলে ইয়াত এই অফিচটোত বহুত খেলিমেলি আছে, বহুত মানুহ হাৰাছমেণ্ট কৰে, বহুত মানুহৰ পৰা পইচা লয়, এইবিলাক কমপ্লেইন একদম নামেৰে সৈতে আছে। আপুনি একদম ষ্ট্ৰিক হৈ যাওক, কাৰণ এইটো সাধাৰণ মানুহৰ লগত জড়িত অফিচ, গতিকে পূৰা ষ্ট্ৰিক হৈ যাওক। মই আজিলৈকে একো কৰা নাই, মই এই অফিচটোত আহিছোঁ সেইকাৰণে, বেলেগ অফিচত যোৱা নাই, এইটো অফিচত আহিছোঁ সেইকাৰণে যে এই অফিচটোৰ লগত বহুত কমপ্লেইন, এটা দুটা কমপ্লেইন নহয়, অজস্ৰ কমপ্লেইন, গতিকে যোনেহে অজস্ৰ কমপ্লেইন আছে, গতিকে যোনেহে যোনে এইবিলাকত জড়িত আছে একদম পূৰা আঁতৰি দিয়ক আৰু গোটেইখিনি মাতি দিয়ক। মোৰ কমপ্লেইন আছে কাৰণে মই অফিচটো দিমাইছোঁ, মই এনেও পোৱা নাই। গোটেইখিনি আছে, গতিকে যি কৰিলে কৰিলে। এতিয়া দুই নম্বৰীটো পূৰা বন্ধ কৰি দিয়ক, মই চব একদম পইচা লোৱাটো বন্ধ কৰা বস্তু, বুজি পালে? যাৰ যাৰ তথ্য আছে মোৰ তাত আছে, আজিৰ আগলৈকে যি কৰিলে মই সেইটো হিচাপ ধৰা নাই। আজিৰ পিছত যদি মোৰ তাত আৰু চিমটো চলা বুলি খবৰ পায়, কিন্তু লগালগ ছাছপেণ্ড হ'ব, লগালগ একশ্যন হ'ব, আৰু তাত আৰু কোনো বেলেগ কথা নাই। যি কৰিলে ইয়াত এই অফিচটোত বহুত খেলিমেলি আছে, বহুত মানুহ হাৰাছমেণ্ট কৰে, বহুত মানুহৰ পৰা পইচা লয়, এইবিলাক কমপ্লেইন একদম নামেৰে সৈতে আছে। আপুনি একদম ষ্ট্ৰিক হৈ যাওক, কাৰণ এইটো সাধাৰণ মানুহৰ লগত জড়িত অফিচ, গতিকে পূৰা ষ্ট্ৰিক হৈ যাওক। মই আজিলৈকে একো কৰা নাই, মই এই অফিচটোত আহিছোঁ সেইকাৰণে, বেলেগ অফিচত যোৱা নাই, এইটো অফিচত আহিছোঁ সেইকাৰণে যে এই অফিচটোৰ লগত বহুত কমপ্লেইন, এটা দুটা কমপ্লেইন নহয়, অজস্ৰ কমপ্লেইন, গতিকে যোনেহে অজস্ৰ কমপ্লেইন আছে, গতিকে যোনেহে যোনে এইবিলাকত জড়িত আছে একদম পূৰা আঁতৰি দিয়ক আৰু গোটেইখিনি মাতি দিয়ক। মোৰ কমপ্লেইন আছে কাৰণে মই অফিচটো দিমাইছোঁ, মই এনেও পোৱা নাই। গোটেইখিনি আছে, গতিকে যি কৰিলে কৰিলে। এতিয়া দুই নম্বৰীটো পূৰা বন্ধ কৰি দিয়ক, মই চব একদম পইচা লোৱাটো বন্ধ কৰা বস্তু, বুজি পালে? যাৰ যাৰ তথ্য আছে মোৰ তাত আছে, আজিৰ আগলৈকে যি কৰিলে মই সেইটো হিচাপ ধৰা নাই। আজিৰ পিছত যদি মোৰ তাত আৰু চিমটো চলা বুলি খবৰ পায়, কিন্তু লগালগ ছাছপেণ্ড হ'ব, লগালগ একশ্যন হ'ব, আৰু তাত আৰু কোনো বেলেগ কথা নাই। যি কৰিলে ইয়াত এই অফিচটোত বহুত খেলিমেলি আছে, বহুত মানুহ হাৰাছমেণ্ট কৰে, বহুত মানুহৰ পৰা পইচা লয়, এইবিলাক কমপ্লেইন একদম নামেৰে সৈতে আছে। আপুনি একদম ষ্ট্ৰিক হৈ যাওক, কাৰণ এইটো সাধাৰণ মানুহৰ লগত জড়িত অফিচ, গতিকে পূৰা ষ্ট্ৰিক হৈ যাওক। মই আজিলৈকে একো কৰা নাই, মই এই অফিচটোত আহিছোঁ সেইকাৰণে, বেলেগ অফিচত যোৱা নাই, এইটো অফিচত আহিছোঁ সেইকাৰণে যে এই অফিচটোৰ লগত বহুত কমপ্লেইন, এটা দুটা কমপ্লেইন নহয়, অজস্ৰ কমপ্লেইন, গতিকে যোনেহে অজস্ৰ কমপ্লেইন আছে, গতিকে যোনেহে যোনে এইবিলাকত জড়িত আছে একদম পূৰা আঁতৰি দিয়ক।